দাঁতেৰে বটলৰ সাফৰ খোলাৰ কু অভ্যাস পৰিত্যাগ কৰক। আপোনাৰ মুখৰ সৌন্দৰ্যৰ অন্যতম কাৰণ হৈছে আপোনাৰ সুন্দৰ হাঁহিটো, আৰু এই হাঁহিৰ সৌন্দৰ্য দুগুণে বৃদ্ধি কৰে আপোনাৰ দাঁত দুপাৰিয়ে। ইয়াৰ লগতে বিভিন্ন খাদ্যৰ জুতি লোৱাটো দাঁত আৰু জিভাই মিলি একেলগে সহায় কৰে। কিন্তু দেখা যায় বহুতেই এই দাঁত দুপাৰি খাদ্য চুবোৱাৰ লগতে বিভিন্ন কামৰ আহিলা হিচাপেও ব্যৱহাৰ কৰে, যেনে বটলৰ সাফৰ খোলা, বিভিন্ন প্লাষ্টিকৰ পেকেট ফলা আদি কামত ব্যৱহাৰ কৰে। কিন্তু আপোনাৰ দাঁত দুপাৰি এনেকুৱা কামত আহিলা হিচাপে ব্যৱহাৰ কৰাটো উচিত জানো? মুঠেও নহয়। এনেবোৰ টান বস্তুক দাঁতেৰে কামোৰাৰ ফলত দাঁতৰ যথেষ্ট ক্ষতি হয়। কিছুমান মানুহে যিকোনো বটলৰ সাফৰ হাতেৰে খুলিবলৈ টান হ'লে নিজৰ দাঁত দুপাৰি ব্যৱহাৰ কৰে। কিন্তু দাঁত দুপাৰিক এনেদৰে প্লাষ্টিকৰ বটলৰ সাফৰ, আইনাৰ বটলৰ সাফৰ আদি টান বস্তু খোলাৰ কামত ব্যৱহাৰ কৰিলে দাঁতৰ এনামেলত আঘাত লাগি দাঁতৰ বিষ, দাঁত ভাঙি যোৱা, দাঁতৰ গুৰি দুৰ্বল হোৱা আদি সমস্যাসমূহে দেখা দিয়ে। একেদৰে কিছুমানৰ আকৌ দাঁতেৰে নখ কামোৰা, পেঞ্চিল কামোৰা আদিৰ অভ্যাস থাকে। এনেদৰে কৰাৰ ফলত দাঁতত জোৰ পৰাৰ লগতে ইয়াৰ জোম দাঁতৰ মঙহত লাগি ইনফেকশ্যন হ'ব পাৰে। ইয়াৰ উপৰি নখ, পেঞ্চিল আদি সামগ্ৰী দাঁতেৰে কামোৰাৰ ফলত তাত থকা বেক্টেৰিয়া মুখেৰে প্ৰৱেশ কৰি আপোনাৰ শৰীৰৰ বিভিন্ন সমস্যাৰ সৃষ্টিও কৰিব পাৰে। অকল বটলৰ সাফৰ, পেঞ্চিল, নখ আদিয়েই নহয়, দাঁতেৰে ৰছী ছিঙা, পেকেট খোলা, গধুৰ বস্তু ডঙা আদি কামো একেবাৰে নিৰাপদ নহয়। মনত ৰাখিব, আপোনাৰ দাঁত দুপাৰি খাদ্য চুবোৱাৰ বাবেহে, ই কোনো আহিলা নহয়। গুৱাহাটী ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত পিংকি মালাকাৰ, নিউজ হেল্থ প্লাছ।